सबसे पहिला स्वर्गति थाका ईश्वरकी धन्यवाद गरिन आपलेखान सबके ईश्वर लागा मरम और सलाम जनाइ दिएसे सब्सक्राइबर सब खान के आमिखालाको च्यानल अन्तन्तुला अपम जे नागामिस डिभोसनल से वेलकम करि दिएसे आजिला दिन टुलि 3rd November 2023 आसे आरो आजिला टपिक टुलि बिसारि थाका मन पवित्र कथा साम नम्बर 139:23 दे कोइसे बिसारिबि आमी के ओ ईश्वर आरो जानिबि आमी लागा मन के साबि आमी के आरो जानिबि आमी लागा चिन्ता खान के आमेन ইয়াতে আমি খান দেখি পাই প্ৰাৰ্থনা কি দেৱীত লগা যোনকৈ এইটো কাফি নহয় কি আমি বিচাৰি বুলি নিজৰ কে হলিবি আপুনি বিচাৰিবি আমি কে ঈশ্বৰ আমি হ'ব পাৰে আন্ধা আমি লগা গলতি খান কি হলিবি এইটো খান লুকি থকা নাই আপুনি পৰা বিচাৰিবি আমি কে ঈশ্বৰ আৰু দেখাবি আমি কে পোহৰ আপুনি দৃষ্টি ভাঙি পৰা খালি যদি আমি খান বিচাৰি মন খানকে আৰু ভাৱনা খানকে মন লগা আৰু আমি খান হাতাব ৰাস্তা খানকে যোনটো দিয়ে দুখ খালি তিনি হ'লেহি আমি খান খুচি কৰিব পাৰে ঈশ্বৰকে আৰু আনন্দতে বাঢ়িব পাৰে সদায় দিন লগা জীৱন কাৰণে আহিবি ধ্যান কৰিব ভাৱনা খানকে মন লগা পইলাটো আছে আধাৰ্ম যদি আমি লৈ আধাৰ্মকে আমি লগা মনতে ঈশ্বৰ প্ৰাণা শুনিব এতিয়া আমি খান চাম নম্বৰ 66:18 পায় আধাৰ্মিকতা মন লগা মতলম যোনটো উলংঘন কৰে নৈতিকতাকে আৰু খিলাফতে যায় নিয়ম লগা ঈশ্বৰ আছে খুচি নাপা আধাৰ্মিকতাতে চাবি কি যিচু ঘোষণা কৰে আধাৰ্মিকতা লগা কথা ওপৰতে পবিত্ৰ কথা দি এনেকুৱা কৈ আছে আমি কেতিয়াবি নাজানে আপুনি কি আলাক হবি আমিৰ পৰা আপুনি যোন মানে আধাৰ্মিকতাকে এইটো আমি খান মেথিউ চাপ্টাৰ 7:23 পাই দোচৰাটো হ'লে পৃথিৱীৰ ভাৱনা কিন্তু যোনখন জীয়াই হিচাপতে গাঁও লগা ৰাখে তাই খান লগা মনকে চামান খানতে গাঁও লগা হলি বিজন খান জিয়াই হিসাবটি আত্মা লাগা ভাবনা করে সামান খানকে আত্মা লাগা এটা আমি খান রোমান্স চ্যাপ্টার 8:5 পাই কি আছে পৃথিবী লাগা ভাবনা এটি নহয় অর্পণ করা পবিত্র আত্মাকে হইলিবি কাম করা হিসাবটি নিজের ইচ্ছা লাগা আর গাও লাগা পয়লা এপিস্টলস করিন্থিয়ান্স খানকে চেলা পল ব্রা লিখে কিন্তু আপুনি আছে এতিয়াবি পৃথিৱী লগা কিন্তু য'তে আছে দুশ্মন বিবাদ আৰু ভাগ আপুনি খান মাজেদি কি আপুনি নহয় পৃথিৱী লগা আৰু কাম কৰি মামুলি মানুহ নিচিনা এতিয়া আমি খান 1 Corinthians 3:3 পায় তিচৰাটো হ'লে গৌৰৱান্বিত ভাৱনা নাৰাখিবি আপুনি লগা মন কি উঁচা চামান খান্তি হ'লিবি মিলিবি নম্ৰতা খান লগতে এতিয়া আমি খান ৰোমান্স চাপ্টাৰ 12:16 পাই ঈশ্বৰৰ পৰা ঘৃণা কৰে ফুটানি মনকে আৰু খাৰা কৰে খিলাফতে তাই খান লগা ফুটানি আছে কাবৰ লগা পাপ নজৰতে ঈশ্বৰ লগা কেলে কৈলে ঈশ্বৰ খিলাফতে আছে এইটো লগা আপুনি পূৰা হাতাই দিব লাগে এইটোকে আপুনি পৰা চৌথাটো আছে ব্যৰ্থ ভাৱনা আপুনি আৰু নেবেৰাবলৈ লাগে আৰামতে জেণ্টাইলছ খান লগা ৰাস্তাতে আচাৰাতাতে তাই খান লগা মন লগা এইটো আমি খান ইফিচিয়েন্স চাপ্টাৰ 4:17 পাই আচাৰাতা নহ'লে ব্যৰ্থ আছে তাই খান যোনটি কে ভৰ্তা কৰিবলৈ নাপাৰে আৰু তাই খান বিয়া কৰে গাঠকে আপুনি লগা মন লগা আৰু দাগি কৰে আপুনি লগা মনকে তাতে আছে বিশে যোনখন দিশে এনেকুৱা ব্যৰ্থ ভাৱনা খানকে আৰু বনে পূৰা কাম নাথাকা লগা ঈশ্বৰ লগা বাচ্চা খান আপুনি খান হাতাই দিব লাগে ওপৰ লগা ভাৱনা খানকে আপুনি লগা মন লগা আৰু দিব লাগে ইচ্ছা কি ঈশ্বৰ লগা তাই লগা উদ্দেশ্য নিমিত্তে হ'বলৈ পূৰা জীৱনতে আজি ধ্যান কৰিবলৈ লগা পবিত্ৰ কথাটো হ'লে ৰোমান্স চাপ্টাৰ 12:2 আছে হবি বদলি নতুন কৰি কিনে আপুনি লগা মন কি আপুনি স্থাপিত কৰিবলৈ কি আছে যোনটো ভাল আৰু মাননীয় আৰু ঠিক ইচ্ছা ঈশ্বৰতে আমেন প্ৰেইজ দ্য লৰ্ড ঈশ্বৰ কথা শুনি থকা আৰু মানি থকা চব ওপৰতে ঈশ্বৰৰ লগা মৰম আৰু আশীৰ্বাদ সদায় দিন আছে কৰি না জনাই দি আছে থেংক ইউ